অদহম অনুসূচিত জাতি ছাত্র সন্থাই সংবাদ মাধ্যমৰ জৰিয়তে জনায় যে অসমত বহবাস কৰা অনুসূচিত জাতি লোকসকলৰ উন্নয়নৰ নামত 13 বছৰে অসমৰ কংগ্ৰেছ চৰকাৰখনে 1000 কোটি টকাতকৈ অধিক টকা বিভিন্ন বিহংগতিপূৰ্ণ আঁচনি আৰু অনা অনুসূচিত জাতি অধ্যুষিত অঞ্চলত অনুসূচিত জাতি উন্নয়ন পুঁজি অহত ব্যৱহাৰেৰে লুণ্ঠন কৰিছে অসমৰ কংগ্ৰেছ চৰকাৰ আৰু প্ৰশাসনে। অকমান্য ভৈয়াম জনজাতি ও অন্যান্য পিছপৰা শ্ৰেণীৰ মন্ত্ৰী ৰাজীৱ লোচন পেগু আৰু অনুসূচিত জাতি সংৰক্ষিত সমষ্টিৰ পৰা নিৰ্বাচিত বিধায়কৰ অসহযোগত অনুসূচিত জাতিৰ উন্নয়ন পুঁজি অবাধ দুৰ্নীতি আৰু লুণ্ঠন কৰিছে। আজি সংবাদমেলৰ যোগেদি অসম চৰকাৰক সকীয়াই দিয়ে যে অনুসূচিত জাতি উন্নয়নমূলক আঁচনি অনুসূচিত জাতি অধ্যুষিত অঞ্চলত পূৰ্ণভাৱে কাৰ্যকৰী কৰক, অনুসূচিত জাতি ছাত্ৰ ছাত্ৰীৰ জলপানী নিয়মীয়াকৰণ কৰক, অনুসূচিত জাতিৰ বাবে পৃথক সচিবালয় স্থাপন কৰক আৰু অনুসূচিত প্ৰতিনিধিক অনুসূচিত জাতিৰ মন্ত্ৰিত্ব দায়িত্ব দিয়ক, জনসংখ্যা অনুপাতে অনুসূচিত জাতি উন্নয়ন পুঁজি আবণ্টন দিয়ক। অসম অনুসূচিত জাতি উন্নয়ন নিগম কমেও 200 কোটি টকা পেকেজ আবণ্টন দি উন আৰু অনুসূচিত জাতি উন্নয়ন পুঁজি লুণ্ঠনকাৰী মন্ত্ৰী কুলিচৰাই ৰাজীৱ লোচন পেগুক মন্ত্ৰিত্ব পদৰ পৰা অপসাৰণ কৰক, অন্যথা অন্ঠাই তীব্ৰ আন্দোলন গঢ়ি তোলা হ'ব বুলি সন্থাৰ সাধাৰণ সম্পাদক দেৱকুমাৰ দাসে কয়। অসমৰ অনুজাতি উন্নয়নৰ কাৰণে কেন্দ্ৰীয় ৰাজ্য চৰকাৰে যি উন্নয়ন পুঁজি ধাৰ্য কৰিছে, এই পুঁজিসমূহ আমাৰ অনুজাতি সংৰক্ষিত সমষ্টিৰ পৰা নিৰ্বাচিত বিধায়ক মন্ত্ৰী আৰু যিজন ভৈয়াম জনজাতি অন্যান্য পিছপৰা আঁচনি মন্ত্ৰী আৰু মুখ্যমন্ত্ৰী মহোদয়ে জনসংখ্যানুপাতে আবণ্টন দিব লাগিছিল, যদি অনুসূচিত উন্নয়নৰ স্বাৰ্থত ব্যয় কৰিব লাগিছিল, যদি সেই পুঁজিসমূহ ব্যয় কৰাত আজি তেওঁলোকে চূড়ান্ত অনিয়ম আৰু বিশৃংখলতা দেখা দিছে আৰু তেওঁলোকে যিসমূহ আঁচনি গ্ৰহণ কৰিছে এই আঁচনিসমূহ অনুসূচিত উন্নয়ন সাধন কৰিব পৰা নাই। তেওঁলোকে আজি গড় কাপ্তানি বিভাগৰ যিসমূহ পথ এই প্ৰথম অনুজাতি অধ্যুষিত অঞ্চলত নিৰ্মাণ কৰিব লাগিছিল আৰু জনসংখ্যানুপাতে আবণ্টন দিব লাগিছিল, কিন্তু অতি দুখৰ বিষয় যে এই 8জন বিধায়ক আৰু ভৈয়াম জনজাতিৰ অন্যান্য পিছপৰা শ্ৰেণীৰ কল্যাণ মন্ত্ৰী আৰু মুখ্যমন্ত্ৰী মহোদয়ে তেওঁলোকৰ সমষ্টিতে সৰহসংখ্যক ধন তেওঁলোকে আবণ্টন লৈছে, যাৰ ফলত বাকী অনুজাতি লোকসকলৰ উন্নয়নত তেওঁলোকে যি বাট পথ নিৰ্মাণ হ'বলৈ এইসমূহ হোৱা নাই। সেইকাৰণে আজি আমি দাবী জনাইছোঁ তেওঁলোকে জনসংখ্যা অনুপাতে প্লেনিং কমিশ্যনৰ যিখন গাইডলাইন আছে, এই গাইডলাইনৰ অনুজাতি উন্নয়ন পুঁজিসমূহ আবণ্টন দিব লাগে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস, চেণ্টিনেল নিউজ, গুৱাহাটী।